नमस्कार परिवर्तन और शिक्षा यूट्यूब अनुष्ठान सकुके सम्भाषण जानसो प्रिय दर्शक आम सकुए एटा कथा प्राय शुनिबले पाऊं हेतु होइसे मानुहर कथा और कर्म मजत सामंजस्य थाकिब लागे आम प्राय एक कथा कौं किन्तु प्रेक्टिकली देखिसेने आपुनी बेसिभाग मानुहर कथा और कर्म मजत सामंजस्य देखिसेने पितृ मातृ कथा और कर्म मजत सामंजस्य देखिसेने लरा छोवालीर कथा और कर्म मजत सामंजस्य देखिसेने बहुत स्टूडेंटर कथा और कर्म मजत सामंजस्य और आटाइतकै डांगर कथा आपोनालोके देखिसेने शिक्षकसकलर कथा और कर्म मजत सामंजस्य तातुतकै डांगर कथा आपुनी देखिसेने राजनीति बिलाकर बेसिभागरे कथा और कर्म मजत सामंजस्य नाय देखा आरो नाय प्रिन्सिपलत बहुते नचले कथा और कामर बहुतरे मिल नाय मुखरे कब एटा और करिब एटा केतियाबा बेयाटु कब भालटु करिब केतियाबा भालटु करिब बेयाटु माने भालटु कब बेयाटु करिब मिल नाय प्रिन्सिपलत नचले जिजन मानुहे प्रिन्सिपलत चले तेओ किन्तु जीवनर प्रतितु मुहूर्तते तेओ हे प्रिन्सिपलटु एरि निदिए प्रतितु मुहूर्तते तेओ हे प्रिन्सिपलटु तेओक माने परिचालना करे हे नीति हे आदर्श बिलाके तेओक परिचालना करे प्रिय दर्शक सकल आजि ए प्रश्नटु मय एतु कारणे तुलिलु जे आजि जि करोना भाइरासर कारणे आमार गुटे विश्वव्यापी जि एटा हाहाकार परिस्थितिर सृष्टि होइसे एने मुहूर्तत सरकारे निर्देश दिब लगा होइसे जे आपोनालोके मानुहक सहाय करक सरकारे निर्देश दिब लगा होइसे जे आपोनालोके भारत जार माने भारतीय मानुहक असुविधा नकरिब आपोनालोके अलप धैर्य धरक किन्तु का सहाय करिब आजि अतदिने आमि हिन्दु मुसलमान उच्च नीच जाति आमि चिन्ता करि आसिलु आमि नीति आदर्श शिकाय नाय आमि मानुहक मात्र घृणा करिबले शिकिसु आमि मानुहक मात्र घृणा करिबले शिकिसु उच्च नीच धनी दुखिया हिन्दु मुसलमान एबिलाक करिबले शिकिसु बेसिभाग मानुहे लरा छोवाली स्कूलत नीति शिक्षा शिकाय नाय गतिके आजि जोर जबरदस्ती नीति शिक्षा दिया सरकारे दिसे आमाक ठीके आसे किन्तु नीति शिक्षा बस्तुटो इंजेक्शन मारि दिया कथा नहय जे करोना भाइरासर भैक्सिन उलाय गल आरो भैक्सिनटो आमि दि दिलु भाइरास हेक होय गल आमार ए जे भाइरास आमार माजत हुमाय आसे हे भाइरास किन्तु भैक्सिन दिले ना जाबो हे भाइरासर कारणे एटा दिघलिया प्रचेष्टा लागिबो हे भाइरासर कारणे समाजर जिबिलाक मुरब्बी समाजर मुरब्बी मुरब्बी माने आमार पलिटिकल लीडार्स होइसे देखर मुरब्बी आमार सांबादिक सकल आमार शिक्षक सकल आमार अभिभावक सकल ए सकलै किन्तु माने एटा प्रचेष्टा करिब लागिब आमार शिक्षा व्यवस्थाटोर परिवर्तन करिब लागिब শিক্ষা ব্যৱস্থাৰ পৰিৱৰ্তন কৰিব লাগিব আৰু অকল নীতি শিক্ষাৰ কাৰণে নহয় আজি যে কৰোনা ভাইৰাছ যেটো আহিছে মানুহ কেনেকৈ থাকিব লাগে মানুহে বুজিয়ে নাপায় বহুতো মানুহে বুজি নাপায় আজি কিছুমানে লুকুৱাই ৰাখিছে বেমাৰটো লুকাইছে নিজকে লুকুৱাই দিছে কিয় অজ্ঞানতাৰ কাৰণে শিক্ষা নোপোৱাৰ কাৰণে গতিকে আজি মেডিকেল সায়েন্স যেনেকৈ আমি সকলোৱে অনুভৱ কৰিছোঁ যে ভাৰতবৰ্ষৰ দৰে দেশত কিন্তু এনি টাইম য'ত বানপানী হৈ থাকে দুৰ্যোগ হৈ থাকে গতিকে ভূমিকম্প হৈ থাকে আৰু যেনেকৈ এবাৰ ভাইৰাছে দেখুৱালে আমাৰ স্বাস্থ্যৰ এটা সুব্যৱস্থা লাগিব গোটেই দেশত আৰু আমাৰ শিক্ষাৰ সুব্যৱস্থা লাগিব নহ'লে আজি কিয় সেই শিক্ষাৰ্থীসকলক বাহিৰৰ পৰা আনিব লগা হৈছে নিজৰ ঠাইত নিজৰ ভাল শিক্ষানুষ্ঠান কিয় নাই আৰু আছে যদি তেওঁলোকে কিয় নপঢ়ে কিয় তেওঁলোক মটিভেটেড হৈ বাহিৰলৈ গুচি যায় কিয় শিক্ষানুষ্ঠান ভাল আছে নে শিক্ষানুষ্ঠান ভাল নাই সুবিধা আছে নে সুবিধা নাই আমাৰ দেশত যিটো কাৰণে কণ কণ ল'ৰা ছোৱালী হায়াৰ ছেকেণ্ডেৰী নিচিনা এটা কোৰ্চ পঢ়িবলৈ ইমান দূৰ দূৰ যাব লগা হয়
আজি পথাৰে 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 খাদ্যশস্য গেলি পচি আছে। মানুহে এফালে খাবলৈ পোৱা নাই, এফালে পাচলি গেলি পচি আছে। এই পাচলিবিলাকো বহুত পুষ্টিকৰ আহাৰ। আজি ইটালীত মানুহে কি খায়? ইটালীৰ মানুহে ভাত প্ৰধান নহয়, ইটালীত আলু খায়। আলু এটা তেওঁলোকৰ প্ৰধান খাদ্য। আজি এই চব্জিবিলাকো যি ভাত খাবলৈ পোৱা নাই, সেই মানুহবিলাকে অকণমান ভাতৰ লগত এসোপামান চব্জি খাব পালেহেঁতেন। যদিহে আমাৰ পথাৰৰ পৰা খেতি চপোৱাৰ ব্যৱস্থা থাকিলেহেঁতেন। আজি বাহিৰৰ দেশত চাওকগৈ, বাহিৰৰ দেশত বিলাহী মেচিন দি চপায়, পটল বিলাহী ইভিন মাটিৰ পৰা মানে গোটেই বস্তুবিলাক, শস্যবিলাক, মানে ফল মূল হওক বা আপোনাৰ চব্জি হওক, শাক পাচলি হওক, আপোনাৰ মেচিন দি চপায়। কিন্তু আমাৰ ইয়াত পথাৰে পথাৰে ভেজিটেবল বেয়া হৈ গৈছে, এফালে মানুহে খাব পৰা নাই, এফালে বেয়া হৈ গৈছে, লোকচান হৈছে খেতিয়কৰ। আজি যদি মেচিনৰ ব্যৱস্থা থাকিলেহেঁতেন, মানুহ ইমান খাটিব নালাগে, মেচিনে গোটেইখিনি কৰি আনি দি দিলেহেঁতেন, কেইজনমান মানুহ লগ লাগিলেই হ'লহেঁতেন। যেনেকৈ গেলামালৰ দোকানখনত আছে কেইজনমান মানুহ, যেনেকৈ ফাৰ্মাচীত দুজন তিনিজন মানুহ আছে, তেনেকৈ মেচিন থাকিলে দুই চাৰিজন মানুহে কিন্তু খেতি চপাবও পাৰিলেহেঁতেন, খেতি কৰিবও পাৰিলেহেঁতেন। গতিকে এইবিলাক চিন্তা কৰিব লাগে। সকলোবিলাক আমি জনসাধাৰণ কথা আৰু কৰ্মৰ মাজত মিল হ'ব লাগে। আমি কি বিচাৰোঁ? আমি এখন চৰকাৰৰ পৰা কি বিচাৰোঁ? এজন আমি MLA, এজন MPৰ পৰা আমি কি বিচাৰোঁ? আমি সদায় তেওঁলোক এজন আদৰ্শবান ব্যক্তি হোৱাটো বিচাৰোঁ, কিন্তু ভোট দিওঁতে কিন্তু আমি সকলো মানুহেই, মই কোনো চৰকাৰৰ কথা কোৱা নাই, উপযুক্ত মানুহজন কিন্তু আমি মানে ছিলেক্ট কৰিব নোৱাৰোঁ, যি পাৰ্টিৰে হওক উপযুক্ত মানুহ আমি বহুতেই কিন্তু ছিলেক্ট কৰিব নোৱাৰোঁ। সেইকাৰণে MLA ফাণ্ডৰ, MP ফাণ্ডৰ যে টকাবিলাক ক'ত বেছি দিয়ে? আজি হস্পিটেলবিলাকত পেচেণ্ট বহিবলৈ ব্যৱস্থা নাই। আজি যিমান বেমাৰী যায়, সৰু সৰু ষ্টেট ডিস্পেঞ্চাৰীবিলাকত বেমাৰীবিলাক থিয় হৈ থাকিব লাগে। ইভিন চিভিল হস্পিটেলতো বেছি বেমাৰী হ'লে থিয় হৈ থাকিব লাগে কিছুমান। গতিকে এইবিলাকত বহাৰ ব্যৱস্থা যদি কৰি দিলেহেঁতেন, শিক্ষানুষ্ঠান কিমান মানে আপোনাৰ বাহিৰে ৰংচঙীয়া, ভিতৰে কোৱা বাতৰি হৈ আছে। এতিয়াও ফেন নাই, পানীৰ মানে ব্যৱস্থা নাই। গতিকে কিমান শিক্ষানুষ্ঠানত দিয়ে, কিমান হস্পিটেলত দিয়ে, মাত্ৰ মন্দিৰ, মছজিদ, কবৰস্থান, শ্মশান এইবিলাকতে পইচাখিনি দি পেলাই শেষ কৰি থৈ দিয়ে। বেছিভাগেই MLA MPয়ে তেনেকৈ শেষ কৰি থৈ দিয়ে। কোনো মানে যিমানখিনি এটা সমষ্টিত মানে ডেভেলপমেণ্ট হ'ব লাগে নহয়, কাৰণ আমি প্ৰিন্সিপলৰে তেওঁক মানে নিৰ্বাচনো কৰা নাই, বা যদি ভাল মানুহ নিৰ্বাচনো কৰিছোঁ কিন্তু আমি তেওঁক প্ৰিন্সিপলৰে কাম কৰিবলৈ নিদিওঁ, বা তেওঁ নিজেও প্ৰিন্সিপল নথকা মানুহ। গতিকে এয়াই হৈছে আমাৰ ছিষ্টেম, এইটো আমাৰ ছিষ্টেম। প্ৰতিটোতে আমাৰ মানে কেৰুণ আছে, প্ৰতিটো বিভাগতে কেৰুণ আছে। কি শিক্ষা বিভাগ, কি মানে এগ্ৰিকালচাৰ বা খেতি বাতিৰ বিভাগটো, বা কি আপোনাৰ স্বাস্থ্য বিভাগ, সকলোতে কেৰুণ আছে, ছিষ্টেমবোৰ বেয়া। সেইকাৰণে কামবোৰ বেছি নহয়, ওপৰৰ পৰা আহোঁতে চব শেষ হৈ যায় পইচা পাতি। গতিকে এই কৰোণা ভাইৰাছে আমাক বহুত কথাই শিকাইছে, আমাক বহুত শিকাইছে, প্ৰত্যেকেই শিকক। গতিকে এই সমাজখন চিন্তা কৰক, কোনে সমাজখন বেয়া কৰিছে। আমি জনসাধাৰণে কম, ৰাজনীতিবিদবিলাকে বেয়া কৰিছে। ৰাজনীতিবিদে ক'ব যে জনসাধাৰণে আমাক এনেকৈ বিচাৰে, তেতিয়াহ'লে চাওক নিজে ডিচিশ্যন লওক, আমাৰ সমাজখন কেনেকৈ ভাল হ'ব আৰু আমি কাক দোষী। ঠিক আছে, আজিলৈ আহোঁ, ধন্যবাদ।